এতিয়া একদম ধুনীয়া এটা পৰিৱেশৰ পৰা আপোনালোকক আজিৰ ব্লগলৈ স্বাগতম জনাইছোঁ। মই এতিয়া গৈ আছোঁ ডিব্ৰুগড়, আৰু ডিব্ৰুগড় এটা খুব ধুনীয়া ঠাইলৈ আপোনালোকক লৈ যাম। নতুন কণ্টেণ্ট আপোনালোকে চাই থাকিব। চাওক, তাৰ লগতে বতৰটো খুব ধুনীয়া, একদম ৰোমান্টিক ৱেডাৰ। আৰু এইফালে চাওক, সেউজীয়া সেউজীয়া সেউজীয়া, মনটো সেইকাৰণে সেউজীয়া হৈ আছে। আৰু মোৰ লগত আজি আছে এইফালে ভাই। তো ভাই মই আমি পূৰা আহি আছোঁ, ৰাস্তা এতিয়া ৰৈছোঁ। চাওকচোন কেনেকুৱা অনুভৱ। ভাল জেগা দেখিলে ৰৈ দিব লাগে, অলপ ভাল লাগে। হয় হয় হয়। আজিকালি ষ্টেজৰ ওপৰত থাকে আৰু এইফালে এজন ভাইটি লগ পাইছোঁ, মোক চিনি পায় আগৰ পৰাই। চেলফি এখন লওঁ, চেলফি এখন লওঁ। অট'গ্ৰাফ, চাওঁ অট'গ্ৰাফ অট'গ্ৰাফ। তই এতিয়া গৈ থাক। ব্যৱস্থান পাই গ'লোঁ। এইডোখৰ ঠাই হৈছে খনিকৰ, আৰু ইয়াতে এটা খুব ধুনীয়া ফেক্টৰী আপোনালোকক মই যে দেখাবলৈ লৈ যাম। আৰু ফেক্টৰীটো হৈছে আপোনাৰ বায়'ডিগ্ৰেডেবল নন অভেন কেৰি বেগৰ এটা ফেক্টৰী হয়। খুব ধুনীয়াকৈ নতুনকৈ খুলিছে, যিহেতু 1 জুলাইৰ পৰা আমাৰ পলিথিন বেন কৰা হৈছে। তাৰ কাৰণে বিকল্প হিচাপে তেওঁলোকে এটা ধুনীয়া ইয়াতে ফেক্টৰী খুলিছে, য'ত আপোনাৰ এই যে আমাৰ কাপোৰৰ পৰা ধুনীয়াকৈ কেৰি বেগ তৈয়াৰ কৰিব। কেনেকৈনো কি কৰে ভিতৰলৈকে ডিটেইলছ হ'ম। তাৰ মালিকৰ লগ পাইছোঁ। দাদাৰ নামটো ধুনীয়াকৈ চিনাকি দি দিয়ক। দাদাই খুব ধুনীয়াকৈ ফেক্টৰীটো খুলিছে আমাৰ কাৰণে, তো এতিয়া ধুনীয়াকৈ চিনাকি দি দিব। হয়, মোৰ নাম ৰঞ্জিত গগৈ। আমাৰ ফেক্টৰীটোৰ নাম হ'ল DRS MANUFACTURERS PRINTING। চ' আমি একচুৱেলি এইটো নন অভেন বেগৰ ফেক্টৰী বুলি কয়। একচুৱেলি নন অভেন বেগ মানে আপোনালোকে গম পাইছে যে এতিয়া ৰিচেণ্টলি ধৰি লওক গোটেই সৰ্বভাৰততে আমাৰ প্লাষ্টিকটো বেন কৰিছে। তো প্লাষ্টিকটোৰ এইটো এটা অল্টাৰনেটিভ, এটা ফেব্ৰিকৰ বেগ হয় কাপোৰৰ। চ' এইটো আপাৰ আছামত ফাৰ্ষ্ট টাইম হৈছে। চ' সেইকাৰণে আমি ভাবিছোঁ যে আপোনালোকেও ধৰি লওক যথেষ্ট ৰাইজেও ইয়াত অলপ হেৰি পাব। তো পাব, আপুনি দেখিব বিভিন্ন ধৰণৰ। এতিয়া ধৰি লওক আপোনাৰ গ্ৰ'চাৰী বেগ, ডি কাৰ্ড, ডব্লিউ কাৰ্ড, এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ আমাৰ ওচৰত বেগ আছে। চ' এইবিলাক চাব, যিবিলাক কাপোৰৰ দোকানত যিবিলাক লাগে, বা গ্ৰ'চাৰী কাপোৰ যিবিলাক পলিথিন অল্টাৰনেটিভ, এইবিলাক সকলোবিলাক আমাৰ ওচৰত আছে। আৰু মই ইয়াতে কৈ দাদাৰ পৰা কালি বৰ ধুনীয়া ইনফৰমেশ্যন এটা পালোঁ। দাদাহঁতে মানে ডিব্ৰুগড়ত এটা আউটলেটো কালিৰ পৰা কালি নতুনকৈ এটা আমি থানা চাৰিআলি যিটো ASTC প্লাজা আছে, থানা চাৰিআলিতে আমি এটা নতুন আউটলেট, ইয়াৰে আউটলেট এটা। তো টাউনৰ যিবিলাক কম যোনে অৰ্ডাৰ দিয়ে তেখেতৰ কাৰণে আমাৰ অসুবিধা হয়। তো সেইবিলাকৰ কাৰণে আমি এটা ৰিটেইল আউটলেট এটা কালি মুকলি কৰিছোঁ। তো এতিয়া ভিতৰলৈ যাম। ভিতৰলৈ আহক আপোনালোকে। আৰু এইফালে এইটো কাপোৰ হয়নে? এইটো কাপোৰৰ মিটাৰ চিষ্টেমতে আনি তোমালোকে? আপোনাৰ ৰোল মিটাৰ চিষ্টেম হয়। তাই ইয়াত তোমালোকে এইটো দি দিয়া, আৰু ধুনীয়াকৈ তাৰপিছত মানে এইফালে ধুনীয়াকৈ বনি গৈ থাকে ন। দিছ ইজ দ্য ফাইনেল প্ৰডাক্ট। এইটো হৈছে তেওঁলোকৰ ফাইনেল প্ৰডাক্ট। বিভিন্ন কালাৰফুলো আছে আৰু বিভিন্ন বেলেগো আছে। বেলেগ কালাৰো পাব, বেলেগ চাইজো পাব, মেটেৰিয়েলটো বেলেগ পাব। আৰু মানে এইটো প্ৰচেছ একদম ফুল প্ৰচেছ দেখাম আপোনালোকক। ফাৰ্ষ্ট অফ অল ইয়াতে কি কৰে তেওঁলোকে, কাপোৰৰ ৰোলটো থৈ লয়, এইটো ষ্টাৰ্টিং হ'ব। এনেকৈ এই লাষ্টত গৈ বনি থাকিব মেচিন। এনেকুৱা আছে, বৰ ধুনীয়া ধুনীয়া বেগ বনাই চাওক আপোনালোকে। এইটো এনেকুৱা টাইপ বনাই, লেডাৰ বেগ বুলি কয়। হয়। লেডাৰ বেগ এটা প্ৰিণ্ট যাৰ যেনেকুৱা লাগে, নিজৰ এটা সেইটো নিজৰ এডভাৰটাইজো হ'ব। মাল্টি কালাৰ অঁ, মানে যেনেকুৱাই লাগে আপোনালোকক যোগাযোগ কৰিলে হয়। মই ডেছক্ৰিপশ্যনত দাদাৰ নাম্বাৰ দি দিম, গোটেইখিনি আৰু ডিটেইলছ দি দিম, আপোনালোকে যোগাযোগ কৰিব চাওক। তেনেকৈ আমাৰ বক্স বেগ আছে, এইটো বক্স বেগ বুলি কয়। তেনেকৈ ডব্লিউ কাৰ্ড, ডি কাৰ্ড বেলেগ আছে। হয়। আৰু এইটো কিবা কিমান ৱেইট নিব পাৰিব, এইটো কিবা আছে? এইটো ৱেইটটো মেক্সিমাম আমি ৱেইটৰ এটা ভিডিঅ' আছে, আমি দেখাম। এইটো ৱেইটটো আপোনাৰ কোনো কথাই নাই। এইটো ৱেইট আপুনি ধৰি লওক 20-30 কেজিলৈকে হ'ব। অঁ, বঢ়িয়া। চাওক আপোনালোকে ইমান ধুনীয়া এটা বেগ চাওক। এইবিলাক আপোনাৰ পাৰ বেগ যেনেকৈ আছে, এইবোৰ আপোনাৰ কষ্টিং বেলেগ আছে, চব বেলেগ আছে। এইবিলাক প্ৰায় এৰাউণ্ড 14-15 টকাত পৰিব। মহাবীৰ চাইজটো তেওঁলোকে যোনটো দিব সেইটো চাইজতে আৰু এইটো কি বেগ বুলি কয়? এইটো ডব্লিউ কাট বেগ। ডব্লিউ কাট। এইটো হোৱাইট কালাৰতে নাই, বেলেগ কালাৰ, মানে যিটো কালাৰ অপশ্যন আৰু মানে আমি চইচ কৰোঁ। পলিথিনৰ মানে অল্টাৰনেটিভ এইটো কেৰি বেগৰ পলিথিনৰ একজেক্টলি অল্টাৰনেটিভ এইটোৱে। এইটো আপোনাৰ ধৰি লওক, এইটো 2 কেজি চাইজৰ ন? হয়, 2 কেজি চাইজ না 3 কেজি? এইটো 3 কেজি বেগ আছে, সবচে বেলেগ কোৱালিটি আৰু বেলেগ মানে যেনেকুৱাই লাগে, যিয়ে লাগে আপোনালোকে এলে পাই যাব মানে। অঁ, এইটো মানে আমাৰ ইয়াত নাপায় ন, বাহিৰৰ পৰা প্লান নাই ইয়াত আমাৰ। অঁ, এইটো আপোনাৰ মানে এইটো এটা ফেব্ৰিক প্লান্টৰ ডেইলি প্ৰডাকশ্যন এৰাউণ্ড 25-30 টন। হয়, 8 ঘণ্টা। চ' ইমান কেপাচিটি আমাৰ ইউজেই নহয়। হয় হয়। আৰু এইটো মানে অলপ কম্পেৰেটিভলি প্লাষ্টিকতকৈ কষ্ট অলপ বেছি হয়, কিন্তু ডেফিনেটলি অলপ যদি আমি ইক' ফ্ৰেণ্ডলি কথা চিন্তা কৰোঁ, চ' ডেফিনেটলি তাৰ হেৰিয়ত যাবই লাগিব অকণমান। এতিয়া এইটো ষ্টাৰ্ট দিব ধুনীয়াকৈ। গ্ৰ'চাৰী ধৰি লওক নৰ্মেল যিবিলাক ইউজ হৈ থাকে, সেইবিলাক সকলোবিলাক নন প্ৰিণ্টিঙে। আপোনালোকে অৰ্ডাৰ কৰিবলৈ ইয়ালৈ আহিব লাগিব, আৰু তাতো পাব অৰ্ডাৰ? আমাৰ তাতো অৰ্ডাৰ ল'ব পাৰিব, বা আমাৰ অনলাইন ৱেবছাইটো আছে, ৱেবছাইটতো ল'ব পাৰিব। ৱেবছাইটটো আপুনি বাৰু কৈ দিয়কচোন।
আমাৰ DRS Manufacturer www.drsmanufacturing.com আৰু ফোন নম্বৰটো কি আছিলে আপোনাৰ 9854004531 আকৌ এবাৰ কৈ দিছোঁ 9854004531 এইটো ফ্লেক্সো এইটো প্ৰিণ্টিং মেচিন বুলি কয় ফ্লেক্সো প্ৰিণ্টিং মেচিন এই মেচিনটো গোটেই অসমত নাই মাল্টি কালাৰ যিটো 4টা কালাৰ ফ্লেক্সো অট'মেটিক যিটো প্ৰিণ্ট হয় এইটো গোটেই অসমত নাই এইটো মানে ইয়াতে আপোনাৰ ডিব্ৰুগড়তে আছে অসমৰ ডিব্ৰুগড়তে আছে এইটো মেচিন কেইটামান আছে 5-6টামান অসমত যিটো কাটিং মেচিন কিন্তু কাটিংটো সৰু আমাৰ ইয়াত অট'মেটিক এইবিলাক যিবিলাক লুপ লাগে নাই এই যিবিলাক লুপ লাগে এনেকুৱা ধৰণৰ লুপ লগা এইবিলাক বেগবিলাক এইবিলাক ধৰি লওক এইবিলাক আমাৰ ধৰি লওক অট'মেটিক বনে এইটো মেক্সিমাম ধৰি লওক আছে ইয়াততো নাই কোনো অট'মেটিক মেচিন নাই এইটো মানে মেনুৱেলি লগায় মেনুৱেল বেলেগ মেচিন আছে আৰু আপুনি এইটোকে দেখিছে নাই এইটো ষ্টিচিং নহয় একচুৱেলি এইটো হিট দি কৰে কোনো ধৰি লওক ষ্টিচ বা এইটো থ্ৰেড ইউজ নহয় মানে এইবিলাক এইটো চু দোকানৰ কাৰণে বা এনেকুৱা কিবা যদি মোটা বস্তু ভৰাবৰ কাৰণে এইটো ভাল হয় এইটো এটা হেৰি থাকে বক্স নিচিনা ধুনীয়াকৈ এইটো ধৰি লওক এইটো বক্স বেগে ওৱান কাইণ্ড কিন্তু এইটো মানে অলপ মডাৰ্ণ মানে অলপ বেছি এইটো উন্নত হেৰি হয় আৰু এইটো অলপ টাইটো হয় এইটো বস্তুটো কাপোৰৰ চাওক কিমান ধুনীয়াকৈ বনাইছে কাপোৰৰ বস্তু আপুনি দেখিব যিটো আপোনাৰ কথাটো কৈছিলে যে এইটো অলপ কষ্টটো বেছি কাৰণে ইয়াত এইটো ডিগ্ৰেডেবল আপোনাৰ বায়'ডিগ্ৰেডেবল আপোনাৰ হেৰিও ইউজ কৰা আছে মানে যিটো আপোনাৰ লেমিনেশ্যন ইয়াত পানী নাযায় এইটোত পানী নাযায় ন এইটোত নাযায় এইটো ফেব্ৰিকটো অলপ বেলেগ এইটো কষ্ট বেছি এইটো অলপ দামটো বেছি পৰিব পানী নোযোৱা মানে এইটো পানীত থাকিলেও একো প্ৰব্লেম নাই পানী থাকিলেও প্ৰব্লেম নাই তেওঁলোকে লেমিনেশ্যন কৰি দিছে লেডাৰ বেগ বুলি কয় লেডাৰ বেগ এইটো বায়'ডিগ্ৰেডেবল এইটো লেমিনেশ্যন আছে এইটো দাদা মেচিনটো মেড ইন ক'ৰ হয়তো এইটো একচুৱেলি কি হয় এই গোটেই আপোনাৰ যিটো আপোনাৰ নন অভেনৰ যিটো ফেক্টৰী ইণ্ডাষ্ট্ৰিটো এইটো মেইন গোটেই বস্তুটো চাইনা জাপানিজ কোৰিয়ান আছে কিন্তু গোটেই বস্তুটো চাইনাৰ এইকাৰণে হয় ইণ্ডিয়ানটো আজিলৈকে হোৱাই নাই ছাকচেছে হোৱা নাই প্ৰিণ্টিং অলপ ওলাইছে কিছুমান কিন্তু ছাকচেছ হোৱা নাই বহুত বেছি আৰু চাইনিজ বাহিৰে বেলেগ আনিলে কষ্টটো বহুত বেছি হ'ব মেচিনৰ কষ্ট এতিয়া জাপানিজ যদি আনিব যায় তাৰ মেচিনৰ কষ্টটো বহুত এতিয়া বেগৰ দাম 10 টকা ঠাইত 20 টকা হ'বগৈ আৰু দুটা মেচিন এনেকুৱা ফতেহাবাদতো আছে হাৰিয়ানাত দুটা মেচিন আছে অকল খালি কাটিং প্ৰিণ্টিং নহয় তাত কাটিং মেচিন দুটা ফতেহাবাদ হাৰিয়ানাত আছে দুটা মেচিন এতিয়া মেচিনটো আপোনালোকে অলপ চলিব চাব আল্ট্ৰাছনিকৰ কাৰণে বস্তু ভালকৈ নুশুনিব পাৰে আল্ট্ৰাছনিকৰ কাৰণে মানে আল্ট্ৰাছনিক চলি থাকিলে অলপ নুশুনে দেখাই দিম আৰু গোটেইটো মানে এইটো কি হয় চব চেঞ্চৰ দিয়ে কাম হয় গোটেই মেচিনটো একদম পুৰা এইটো পেকিং সেইফালে কমপ্লিট হোৱাৰ পিছত এইটো প্ৰিণ্টিং পাৰ্ট ন এটা মানে এইটো প্ৰিণ্টিং সেইটো এটা প্ৰিণ্ট আছে চব বেলেগ বেলেগ প্ৰিণ্টিং এইটো এটা প্ৰিণ্ট হয় এইটো অফছেট মাল্টি কালাৰ অফছেট প্ৰিণ্টিং আৰু এই মাল্টি কালাৰ আপোনাৰ 4টা কালাৰ অফছেট প্ৰিণ্টিং অসমত কি জানো মোৰ প্ৰবেবলি নাই কিন্তু 4টা অফছেট আমি এইটো কাগজো কৰিব কাগজত কৰা নাই মাল্টি কালাৰ এইটো মাল্টি কালাৰ অফছেট প্ৰিণ্টিং খুব ধুনীয়া এতিয়া ইয়াতে কি দেখাব আপুনি মানে কাবাক ধৰি লওক পিচকে প্ৰিণ্ট লাগে চাপ'জ কোনোবাই ক'লে যে আমাক 10,000 পিচ লাগে 5,000 পিচ লাগে ডি কাট তেতিয়া ক'লে যে আমি 2,000-3,000 লাগিলেও আমি কৰোঁ ধৰি লওক আমি মিনিমাম ধৰি লওক 2,000 বিচাৰোঁ ড্ৰ পিচ তেতিয়া আমাৰ সেইটো প্ৰিণ্টাৰ লগত 2,000 নহয় কবি 5,000 10,000 হ'লে আমি কৰোঁ সেইটো মানে গোটেই ৰোল টু ৰোল প্ৰিণ্ট হয় ন সেইটো ৰোল টু ৰোল প্ৰিণ্ট হয় তাত কাৰণে ইয়াত যদি ৰোল টু ৰোল প্ৰিণ্ট নহয় কোনোবাই যে এনেকুৱা বেগত লাগে বা কিবা বেগত লাগে সেইটো আমি বেগ টু বেগ প্ৰিণ্ট কৰিব পাৰোঁ এটা এটা বেগ প্ৰিণ্ট কৰিব ইয়াতে সোমোৱাই দিলে এইফালে প্লেইনটো আৰু এইফালে একদম আখৰ লিখি ওলাই যাব হয়নে চব এটা এটাকৈ গৈ আছে এইফালে চব আৰু এইফালে এইটো গৈছে ভিতৰলৈ আহি আছে এইটো চব একদম এই তলত সেয়া চব তাত প্লেন আছিলে ইয়াত আখৰ লিখাব লাগিব সেয়া চব কেনেকুৱা প্ৰিণ্ট লাগে কি লাগে দেখাই দিব এবাৰ সেয়া চব চিল্ক এম্পৰিয়াম এইফালে প্লেন আছিলে এইফালে প্ৰিণ্ট আহি আছে সেয়া পাবহি এইটো মই আকৌ এবাৰ দেখাই দিছোঁ সেয়া বেগ এইফালে বাইদেৱে পেকিং কৰিছে বাইদেউৰ নামটো কি বাইদেউ
আনি দিলে হৈ যায় নেকি কাপোৰৰ বেগ চব বনাই দিলে ইয়াতে আপোনালোকে যিহেতু বিস্কুট চানা যি লাগে আপোনালোকে বনাই কৰিব খুব ধুনীয়া আছে হৈ গ'ল শিকি গ'লোঁ দেই আজি থেংক ইউ প্লেন বনালোঁ এতিয়া প্ৰিণ্টেডটো বনাওঁ তলৰফালে মাৰে নে লৈ পাৰোঁ ন চব কৰি যায় জেগা চব বহুত শিকিছোঁ দেই আৰু বহুত ধুনীয়া কোৱালিটি বহুত ভাল মেচিনত আপোনাৰ 7,000 8,000 পৰিছে আৰু এইটো ডাঙৰটো আপোনাৰ ৰোলটো ৰোল 3,000 হয় আৰু মানে 5,000ৰ পৰা ইমান মান হ'ব আপোনাৰ 5,000 কথা নাই আৰু তাৰপিছত 5,000 বা 10,000 সেনেকৈ যদি হয় তাত বেছি সুবিধা হয় আৰু প্ৰথমতে প্ৰিণ্টে বহুত চাই ক্লিন হয় আৰু মানে হ'ল আপোনালোকে কিবা ধৰক বন্ধ থকা কেতিয়া অন্য হ'লডে খোলা থাকে আপোনালোকে আমাৰ 24 ঘণ্টা বেছি 24 ঘণ্টা বেছি আৰু ছানডে বন্ধ থাকে নি ছানডে মানে বাকীকেইটা দিনত আহিব লাগিব যদি আহে এইবোৰ চব কি হয় আপোনালোকৰ এইফালে ডাঙৰ ডাঙৰ বস্তা দিব কি আছে ইয়াত গোটেইখিনি বেগ অলৰেডি পেকিং হৈ আছে হয় কাটিং কৰি মেলি ইয়াত এতিয়া কাষ্টমাৰৰ কাৰণে দিবলৈ আৰু মানে অসমৰ বাহিৰলৈ ইয়াৰ পৰা চাপ্লাই হয় হয় অৰুণাচল হয় নাগালেণ্ড হয় আৰু এইখিনি হৈছে মানে ৰোলখিনি ন এইবোৰ মানে আপোনাৰ এইটো মেইন হেৰিখিনি আৰু ৰ মেটেৰিয়েলছখিনি গোটেইখিনি একদম বিভিন্ন কালাৰত আপোনাৰ এইবোৰ ক'ৰ পৰা অসমৰ বাহিৰৰ পৰা আহিছে অসমৰ বাহিৰৰ পৰা আহে হয় হয় দিল্লীৰ পৰা আহে কেলকাতাৰ পৰা আহে উৰিষ্যাৰ পৰা আহে এইবোৰ চব গোটেই এইবোৰ এইটো ক্ষেত্ৰত কাপোৰ এইখিনি এনেকুৱাকৈ ৰোল হৈ থাকে তাৰপিছত বেগ বনি যায় চব মুঠত গুদাম আছে ন থেংক ইউ ৱেলকাম যিটো লুপৰ কাৰণে যিটো হয় এই লুপটো আহি তাত লগোৱা থাকে তাৰমানে অঁ তাৰ পৰা আহি লাগি যায় নিজে নিজে তাৰ পৰা মেচিনত ইয়াত আহিব ইয়াত আপোনাৰ কমপ্লিট হৈ যায় মানে কমপ্লিটেড তো আপোনালোকক আজি দেখুৱালোঁ খুব ভাল লাগিলে দাদাৰ ওচৰলৈ আহি দাদাই খুব ভাল কাম কৰি আছে আৰু দাদাই এটা কথা আগতেও লগ পাইছে দাদাই বোলে মেইনলি স্কিল ডেভেলপমেণ্টৰ ওপৰত কাম কৰি আছে স্কিল ডেভেলপমেণ্ট তো তাৰ বিষয়ে অকণমান দুই এটা ক'ব পাৰে নেকি আপুনি কৈ দিয়ক হয় স্কিল ডেভেলপমেণ্টৰ বিষয়েতো আপুনি নতুনকৈ কোৱা বিশেষ দৰকাৰ নাই তথাপিতো গম পাইছে যিটো দক্ষতা বিকাশ অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ যিটো দক্ষতা বিকাশ মন্ত্ৰালয় আছে তাৰ মন্ত্ৰালয়ৰ আণ্ডাৰত মই প্ৰায় 2009 চনৰ পৰাই কাম কৰিছোঁ মোৰ প্ৰায় 100ৰ ওচৰা-ওচৰি চেণ্টাৰ আছিলে কিন্তু লকডাউনৰ কাৰণে অকণমান বন্ধ থকাৰ কাৰণে তো সেইটোৰ লগত সংগতি ৰাখি কি কৰিব পাৰি ভাবি আছিলোঁ আমি এইটো এডুকেশ্যন ইনষ্টিটিউটবিলাক বন্ধ হৈ আছিলে চ' এই ধৰণৰ মই এইটো ইনষ্টিটিউট মানে এইটো এটা মেনুফেকচাৰিং ইউনিট এটা ইয়াত আমি অৰ্গেনাইজ ৰেডি কৰিলোঁ চ' সেইকাৰণে আমি ভাবিছোঁ স্কিল ডেভেলপমেণ্ট আমাৰ বিভিন্ন ধৰণৰ কোৰ্চ আছে যিবিলাক সম্পূৰ্ণ বিনামূলীয়া আমি প্ৰশিক্ষণ দিওঁ যেনেকৈ ড্ৰাইভিং নাৰ্ছিং টেইলৰিং উইভিং তেনেকুৱা বহুত ধৰণৰ আমাৰ প্ৰায় 12টামান ডিব্ৰুগড়তে আমাৰ আছে প্ৰায় 4টামান চেণ্টাৰ তো এটা চেণ্টাৰটো প্ৰায় 800 ল'ৰা ছোৱালী থকা ফ্ৰী তেনেকুৱা কোনো নাই সকলো কেটেগৰী কৰিব পাৰে কিন্তু কেতিয়াবা কেতিয়াবা আমাৰ কিছুমান ট্ৰেইনিং আছে এতিয়া ৰিচেণ্টলি চলি আছিলে ধৰি লওক মাইনৰিটি তো মাইনৰিটি হ'লে মাইনৰিটি ষ্টুডেণ্ট কৰিব পাৰে কিন্তু এতিয়া নৰ্মেলি তেনেকুৱা কোনো নাই BPL হ'ব লাগিব মই এটা এড্ৰেছ আপোনাক ক'ম এইটো মই পাহৰি গৈছিলোঁ মাজতে এটা কম এড্ৰেছ নহয় মই এটা আপোনাক কৈ আছোঁ আপোনাৰ এটা আপোনাক ভালদৰে শুনি ল'ব এইটো আমি সকলো ৰাইজকে আমি এইটো নন অভেন কেৰি বেগ বনাই আছোঁ বুলি নহয় কিন্তু নন অভেন কেৰি বেগ গভৰ্ণমেণ্টে এটা আপোনাৰ এটা এপছ এটা বনাইছে যিটো এপছত আমি সেইটো কমপ্লেইন দিব পাৰোঁ বুজি পাইছে পলিচিন ইউজ কৰাৰ এটা কমপ্লেইন দিব পাৰোঁ নহ'লে মানুহে কমপ্লেইন দিলে নহয় সেই এপছটোৰ নামটো মই আপোনালোকক কৈ দিছোঁ বা ভালকৈ আপোনালোকে শুনিব SUP-CPCB এইটো আপোনালোকে প্লে ষ্ট'ৰ বা এপ ষ্ট'ৰত আপোনালোকে ডাউনলোড কৰিব পাৰিব SUP মানে ছিংগল ইউজ প্লাষ্টিক CPCB মানে গ'ল চেণ্ট্ৰেল পলিউশ্যন কণ্ট্ৰল বৰ্ড এইটোত আপুনি কৰিলে তাত জিঅ'টেক কৰি যদি ফটোটো মাৰি পিনে আপুনি দিয়ে কোনোবাই ক'ৰবাত প্লাষ্টিক ইউজ কৰি আছে ইমিডিয়েট এইটো আপোনাৰ চেণ্ট্ৰেল পলিউশ্যন কণ্ট্ৰল বৰ্ডত যায় তাৰ পৰা আপোনাৰ লোকেল মিউনিচিপালিটি বৰ্ড আৰু পলিউশ্যন বৰ্ডত আহে উইদিন 24 আৱাৰ্ছত ৰিপৰ্ট এইটো হেৰি হয় আমি নিজে কালি অপেনিং কৰিছোঁ আমাৰ এখন DRS নন অভেন কেৰি DRSৰ নামতে কৰিছোঁ আমি DRS নন অভেন কেৰি বেগ মোৰ DRS ফাউণ্ডেশ্যন বুলি আপোনাৰ স্কিল ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন আছে তো DRS নন অভেন কেৰি বেগ বুলি কৰিছোঁ এইটো ছিংগল নো টু ছিংগল ইউজ প্লাষ্টিক আমি কৰিছোঁ এইটো আমাৰ এড্ৰেছ ট্ৰেন্সপৰ্ট প্লাজা থানা চাৰি যিটো পুৰণা STC আছিলে যিটো একদম মেইন থানা চাৰি ইয়াত আমি আজি আহিছোঁ আৰু দাদা স্কিল ডেভেলপমেণ্ট তালৈ যাম স্কিল ডেভেলপমেণ্ট আহিব স্কিল ডেভেলপমেণ্ট যথেষ্ট ভাল তাতো যাব লাগিব কাৰণ আমি কৰি আছে দাদাই এবছৰত প্ৰায় 25-30 হাজাৰ আমি ট্ৰেইনিং কৰোঁ অসমৰ আমি সকলোখনতে আমাৰ অফিচ আছে বা বেলেগ বেলেগ চেণ্টাৰ আছে কিন্তু আমি লকডাউনৰ কাৰণে অলমষ্ট আমি মানে বহুত ডাঙৰকৈ এফেক্ট হ'ল লকডাউনৰ কাৰণে তো লকডাউনৰ বন্ধ হৈ কি কৰিম কি নকৰিম ভাবোঁতে আমি আকৌ বাক কৈছোঁ যে তো আমি তালৈ যাম আৰু দেখাই দিম দাদা খুব ভাল লাগিলে খুব ধুনীয়া কাম দাদা কৰি আছে তো আপোনালোকে এবাৰ আহক 6 ছাব্বিছ স্কুল একদম চাইডতে পানীকৰ বুলি কয় তো আহিছোঁ তো আগলৈ এনেকুৱা নতুন নতুন ঠাই নতুন নতুন মানুহ নতুন নতুন কণ্টেণ্টৰ লগত চিনাকি কৰা প্ৰতিশ্ৰুতিৰে মই চাও দেবুৱে আজি ব্লগৰ পৰা বিদায় লৈছোঁ আপোনালোকে সুস্থ থাকিব হাঁহি থাকিব